চনতে বাল্য বিবাহৰ বিৰুদ্ধে আইন বনাৰ পাছত কিয় নিমাত আছিল হিমন্ত বিশ্ব শৰ্মা? ১৬টাকৈ বছৰ আপোনাৰ ব্যৰ্থতাৰ বাবে হাজাৰ হাজাৰ বাল্য বিবাহ সম্পন্ন হবলৈ পাইছে। সংখ্যালঘুৰ বিৰুদ্ধে যি বাল্য বিবাহৰ বিৰুদ্ধে যি অভিযান চলাইছে সেয়া সংখ্যালঘু লোকসকলৰ বাবে এক ভাল পদক্ষেপ, কিন্তু তাৰে মাজতে দেখিবলৈ পোৱা গৈছে এতিয়া হিমন্ত বিশ্ব শৰ্মাক উভতি ধৰা দেখিবলৈ পোৱা গ'ল শ্বেৰমান আলী। ২০১৬ চনত আপুনি উঠি ৰজা বহি ৰজা আছিল বুলি মন্তব্য কৰিছে। ২০০৬ চনৰ পাছত যিসমূহ আইন প্ৰৱৰ্তন কৰা হৈছিল আৰু ১৬টাকৈ বছৰে আপুনি ২০১৬ চনতে আইন হৈছিল আৰু ২০০৬ চনতে যি আইন হৈছিল সেই ২০০৬ চনত আইন হোৱাৰ পাছতো ১৬টাকৈ বছৰ কিয় বহি আছিল চৰকাৰ বুলি প্ৰশ্ন উত্থাপন কৰিছে এতিয়া বিধায়ক শ্বেৰমান আলীয়ে প্ৰশ্ন উত্থাপন কৰিছে। ১৬টা বছৰ চৰকাৰ বহি থকাৰ বাবে হাজাৰ হাজাৰ বাল্য বিবাহ সম্পন্ন হ'বলৈ পালে বাল্য বিবাহৰ অভিযান মিয়া সমাজৰ বাবে প্ৰশংসনীয় পদক্ষেপ বুলি উল্লেখ কৰিছে শ্বেৰমান আলীয়ে। এই একচন ২০০৬ চনৰ পৰাই ল'ব লাগিছিল বুলি কৈছে, কিন্তু ১৬টাকৈ বছৰ এই আইন প্ৰৱৰ্তন হোৱাৰ পাছতো ১৬টাকৈ বছৰ চৰকাৰ বহি আছিল যাৰ বাবে হাজাৰ হাজাৰ বাল্য বিবাহ সম্পন্ন হ'বলৈ পাইছে আৰু এতিয়া যি বাল্য বিবাহৰ বিৰুদ্ধে যি অভিযান আৰম্ভ কৰিছে সেই অভিযানৰ বাবে এতিয়া হাজাৰ হাজাৰ স্বামী জেলত থাকিবলগীয়া হৈছে আৰু সেই জেলত থকাৰ বাবে পৰিয়ালৰ লোকসকল এতিয়া বিপদত পৰাও দেখিবলৈ পোৱা গৈছে। ১৬টা বছৰ আপোনাৰ ব্যৰ্থতাৰ বাবে হাজাৰ হাজাৰ বাল্য বিবাহ হ'ল বুলি প্ৰশ্ন উত্থাপন কৰিছে, মন্তব্য কৰিছে বিধায়ক শ্বেৰমান আলীয়ে। ২০০৬ চনতে বাল্য বিবাহৰ বিৰুদ্ধে আইন প্ৰৱৰ্তন কৰা হৈছিল, কিন্তু ২০০৬ চনৰ পাছতো দেখিব পৰা গৈছে ১৬টাকৈ বছৰ পাৰ হৈ গ'ল, কিন্তু তাৰ পাছতো কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা নাছিল আৰু এই ১৬টাকৈ বছৰ পাৰ হৈ যোৱাৰ পাছত হঠাতে এনেধৰণৰ যি অভিযান আৰম্ভ হৈছে সেই অভিযানৰ প্ৰসংগত এতিয়া মাত মাতিছে বিধায়ক শ্বেৰমান আলীয়ে। বিভিন্ন সময়ত বিভিন্ন বিতৰ্ক বিভিন্ন বিষয়ক লৈ প্ৰতিটো মুহূৰ্ততে বিধায়কগৰাকীয়ে শ্বেৰমান আলী সৰব হৈ থকা দেখিবলৈ পোৱা যায় আৰু এই যে একচন এতিয়া আৰম্ভ কৰিছে অভিযান এতিয়া আৰম্ভ কৰিছে সেই অভিযান আগৰ পৰাই ল'ব লাগিছিল বুলি কৈছে। যি চনতে আইন বনিছিল ২০০৬ চনতে যি আইন বনিছিল সেই ২০০৬ চনৰ পৰাই এই একচন ল'ব লাগিছিল বুলি তেওঁ মন্তব্য প্ৰকাশ কৰিছে আৰু হিমন্ত বিশ্ব শৰ্মাক এনেদৰে প্ৰশ্ন উত্থাপন কৰিছে, উভতি ধৰা পৰিলক্ষিত হৈছে বাল্য বিবাহৰ প্ৰসংগক লৈ। গোটেই অসমবাসীয়ে শুনিছে মই কৈছোঁ, বাল্য বিবাহটো ৰোধ হোৱাটো অতি জৰুৰী। ই আমাৰ সমাজৰ এটা ব্যাধি আৰু বিশেষকৈ মিয়া মুছলমান সমাজত এই বাল্য বিবাহ যোৱা সময়ছোৱাত স্বাধীনতাৰ পিছৰ পৰাই যথেষ্ট বাল্য বিবাহ হৈ আছিল। গতিকে মই ভাবোঁ চৰকাৰে যি পদক্ষেপ লৈছে ইয়ে বিশেষকৈ মিয়া সমাজৰ কাৰণে এক প্ৰশংসনীয় পদক্ষেপ, গোটেই অসমতে লৈছে। কিন্তু চৰকাৰে যোৱা 2006 চনত বাল্য বিবাহ বিৰোধী আইন পাছ কৰি যোৱা প্ৰায় 16টা বছৰ একচন নোলোৱাকৈ বহি থাকিলে, যাৰ কাৰণে হয়তো হাজাৰ হাজাৰ বাল্য বিবাহ হ'ল। এই একচন 2006 চনৰ পৰাই ল'ব লাগিছিলে, কিন্তু এতিয়া হঠাতে হুৰমূৰকৈ গোটেই স্বামীসকলক গ্ৰেপ্তাৰ কৰি আছে, এইটো এটা চমক সৃষ্টিৰ কাৰণে বুলি ভাবি আছোঁ মই। সেইকাৰণে হিমন্ত বিশ্ব শৰ্মা মহোদয়ক ইতিমধ্যে আহ্বান জনাইছোঁ যে 2006 চনত আইন পাছ কৰিও আপুনি বহি থাকিলে, 2006 চনতো আপুনি উঠি ৰজা বহি ৰজা আছিল, অতি শক্তিশালী মন্ত্ৰী আছিলে। 2016 চনৰ পৰা আপোনালোকৰ BJP চৰকাৰ আছে, আপুনি তেতিয়াও ছেকেণ্ড ইন কমাণ্ড বুলি কৈ আছিলে। এই যে 16টা বছৰ আপোনাৰ ব্যৰ্থতাৰ কাৰণে যে ইমান হাজাৰ হাজাৰ বাল্য বিবাহ হ'ল, তাৰ কাৰণে আপুনিও দায়ী আৰু আপুনি গোটেই অসমবাসীৰ ওচৰত একদম হাতযোৰ কৰি ক্ষমা খোজক যে মোৰো ভুল হৈছে, মোৰ ব্যৰ্থতাৰ কাৰণে যোৱা 16টা বছৰে এই বাল্য বিবাহবোৰ হ'বলৈ পালে, মোৰ সক্ৰিয়তাৰ অভাৱৰ কাৰণে। মই যদি সক্ৰিয় হ'লোহেঁতেন, অৰ্থাৎ মুখ্যমন্ত্ৰী আজিৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যদি 2006 চনৰ পৰা সক্ৰিয় হ'লহেঁতেন, আজি হয়তো বাল্য বিবাহে এই ভয়ংকৰ ৰূপ নল'লেহেঁতেন। তাৰোপৰি অকল স্বামীসকলে দায়ী নহয়, ইয়াৰ লগত 2006 চনত আইন পাছ হোৱাৰ পিছত আমাৰ DC সকল, SP সকল, গাঁওবুঢ়াসকল, চাৰ্কুল অফিচাৰসকল, সমাজ কল্যাণ বিভাগৰ বিষয়াসকল, স্বাস্থ্য বিভাগৰ বিষয়াসকল, তেওঁলোকে কি কৰি আছিলে? গতিকে মই মুখ্যমন্ত্ৰী মহোদয়ক আহ্বান জনাইছোঁ যে যি গাঁৱত বাল্য বিবাহ হৈছে সেই গাঁৱৰ গাঁওবুঢ়াকো এৰেষ্ট কৰক, সেই থানাৰ OC জনকো এৰেষ্ট কৰক, DC জনক এৰেষ্ট কৰক, SP জনকো এৰেষ্ট কৰক, কাৰণ তেওঁলোকো সমানে দায়ী। আৰু এই ল'ৰাবোৰৰ ইমান ব্যাপকভাৱে এৰেষ্ট কৰিছে ভাল কথা,
এইটো মই কেতিয়াও বিৰোধ নকৰো কাৰণ ই এটা গোটেই অসমত এটা ডাঙৰ এৱাৰনেছ সৃষ্টি কৰিব যিটো এৱাৰনেছ আমি কৰিব নোৱাৰিলো হেতু গতিকে এৰেষ্ট কৰিছে এইটোক মই স্বাগতম জনাইছোঁ কিন্তু তেওঁলোকক অতি সোনকালে জামিনযোগ্য ধাৰা লগাই তেওঁলোকক সোনকালে এৰি দিব লাগে মানৱীয় দৃষ্টিকোণ এটা আছে আৰু এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে বিধায়কগৰাকীয়ে এনেদৰে বিভিন্ন প্ৰশ্ন উত্থাপন কৰিছে কিছু পৰামৰ্শ দিয়া পৰিলক্ষিত হৈছে কেৱল অবৈধ স্বামীসকলকে নহয় সেই সময়ত সেই অঞ্চলত যিসমূহ আৰক্ষী বিষয়া আছিল এছ আই আছিল সেইসকলকো বা গাঁও পঞ্চায়তৰ যিসকল লোক আছিল গাঁওবুঢ়া আছিল এই বাল্য বিবাহ হোৱা বুলি জানিছিল যদিও কোনো ধৰণৰ আইন থকাৰ পাছতো কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰাৰ বাবে তেওঁলোককো সমানে গ্ৰেপ্তাৰ কৰক বুলি এতিয়া এনেদৰে পৰামৰ্শ দিয়া পৰিলক্ষিত হৈছে হিমন্ত বিশ্ব শৰ্মা হিমন্ত বিশ্ব শৰ্মাক আহ্বান জনাইছে আপুনি যিটো সময়ত এই আইন প্ৰৱৰ্তন কৰা হৈছিল বা এই আইন বান্ধি দিয়া হৈছিল সেইটো সময়ত আপুনি শক্তিশালী আছিল এগৰাকী মন্ত্ৰী আছিল কিন্তু তাৰ পাছতো আপুনি 16টাকৈ বছৰ আপুনি নিমাত হৈ থাকিল কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰিলে আৰু তাৰ বাবে আপুনি ক্ষমা খোজক যে মোৰ ব্যৰ্থতাৰ বাবে ৰাজ্যত হাজাৰ হাজাৰ বাল্য বিবাহ সম্পন্ন হ'বলৈ পাইছে এনেদৰে এতিয়া দেখিবলৈ পোৱা গৈছে বিধায়ক শেৰমান আলীয়ে বাল্য বিবাহৰ প্ৰসংগক লৈ তেওঁ মন্তব্য প্ৰকাশ কৰা দেখিবলৈ পোৱা গ'ল সংখ্যালঘু সমাজক লৈ বা এক ভাল পদক্ষেপ প্ৰশংসনীয় পদক্ষেপ বুলি তেওঁ উল্লেখ কৰিছে বাল্য বিবাহৰ বিৰুদ্ধে চলি থকা অভিযান সংখ্যালঘু সমাজৰ বাবে এক প্ৰশংসনীয় পদক্ষেপ কিন্তু যি আইন 2006 চনতে হৈছিল তাৰ পাছত 16টাকৈ বছৰ চৰকাৰৰ ব্যৰ্থতাৰ বাবে হাজাৰ হাজাৰ বিবাহ সম্পন্ন হ'বলৈ পাইছে আৰু এয়া হিমন্ত বিশ্ব শৰ্মাই নিজৰ ব্যৰ্থতা বুলি তেওঁ উল্লেখ কৰিব লাগে বুলি এনেদৰে মন্তব্য কৰিছে বিধায়ক শেৰমান আলী